নমস্কাৰ বন্ধুসকল, মই কেশৱ, ভয়েস অফ ইউথ চেনেলৰ অন্য এটা ভিডিঅ'টো লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ ৰেজিষ্ট্ৰেশ্যন কেনেদৰে কৰিব পাৰি সেইটো দেখুৱাবলৈ গৈ আছোঁ। আপোনালোকেও নিজৰ মোবাইলৰ ডেস্কটপ মোড অন কৰি ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ ৰেজিষ্ট্ৰেশ্যন নিজে কৰি ল'ব পাৰিব। সেয়েহে বন্ধুসকল, ভিডিঅ'টো ভালদৰে স্কিপ নকৰাকৈ শেষৰলৈকে চাওক। মই ইয়াত SSCৰ ৰেজিষ্ট্ৰেশ্যন সম্পূৰ্ণ প্ৰচেছ ষ্টেপ বাই ষ্টেপ ভালদৰে দেখুৱাই দিম। চ' আহক, পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে বন্ধুসকল, SSCক লৈ বহুতো নতুন কেণ্ডিডেটছৰ কনফিউজন হ'ব পাৰে। সেয়েহে আপোনালোকক জনাওঁ যে SSC হৈছে এনে এটা বোৰ্ড যাৰ অধীনত প্ৰত্যেক বছৰে বিভিন্ন ডিপাৰ্টমেণ্টৰ পৰীক্ষা অনুষ্ঠিত কৰা হয়, যেনে CGL, CHSL, MTS, কনষ্টেবল GD আদি। যেতিয়া এইবোৰ পোষ্ট ওলায়, তেতিয়া এপ্লাই কৰিবৰ বাবে আমাক এটা লগইন আইডি বা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডৰ প্ৰয়োজন হয়। গতিকে এই ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো আজি এই ভিডিঅ'টোত দেখুৱাবলৈ বিচাৰিছোঁ। বন্ধুসকল, যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে, তেন্তে মই এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দি থৈছোঁ। সেই লিংকটোত ক্লিক কৰি এই পেজটোলৈ আহিব পাৰিব। ইয়াত স্ক্ৰল ডাউন কৰি চাব পাৰিব, এইটো হৈছে SSCৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম। যদি আপোনালোকে প্ৰথমেই ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে, তেন্তে নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰাৰ প্ৰয়োজন নাই। সেই একেটা ৰেজিষ্ট্ৰেশ্যন আইডিৰ দ্বাৰাই নিজৰ যোগ্যতা অনুসৰি সকলো বিভাগৰ পদসমূহত এপ্লাই কৰিব পাৰিব। বন্ধুসকল, ইয়াত প্ৰথমে নিজৰ বেছিক ডিটেইলছখিনি এণ্টাৰ কৰি ল'ব লাগিব। ইয়াত প্ৰথমে আপোনাক সুধিছে যে আপোনাৰ আধাৰ আছেনে। যদি আছে তেন্তে ইয়েছ, আৰু আধাৰ নাথাকিলে ন'ত ক্লিক কৰিব লাগিব। এনেকুৱা নহয় যে আপোনাৰ আধাৰ নাথাকিলে SSCত ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰিব। আধাৰ থাকিলে ইয়াত ইয়েছ কৰাৰ পাছত নিজৰ আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত এণ্টাৰ কৰি ল'ব লাগিব, আৰু ইয়াতো পুনৰবাৰ সেই একেটা নাম্বাৰ এণ্টাৰ কৰিব লাগিব, অৰ্থাৎ দুবাৰ এণ্টাৰ কৰিব লাগিব। যদি আপোনাৰ আধাৰ কাৰ্ড নাই বা আধাৰ কাৰ্ড নাম্বাৰ দিব নিবিচাৰে আৰু ইয়াত ন'ত ক্লিক কৰি থৈছে, তেনে ক্ষেত্ৰত আপুনি ইয়াৰ পৰা, ইয়াত বিভিন্ন প্ৰকাৰৰ আইডিৰ লিষ্ট আছে, তাৰে মাজৰ পৰা আপোনাৰ যিটো আইডি আছে সেইটো ছিলেক্ট কৰি ল'ব লাগিব আৰু সেই আইডিৰ নাম্বাৰটো ইয়াত এণ্টাৰ কৰি ল'ব। তাৰপিছত ইয়াত আপোনাৰ মেট্ৰিকৰ ডকুমেণ্টছত থকা নিজৰ নামটো শুদ্ধকৈ এণ্টাৰ কৰি ল'ব। নামৰ আগত শ্ৰী, শ্ৰীমতী, মিষ্টাৰ, মিছেছ একো নিদিয়াকৈ এণ্টাৰ কৰিব। ইয়াতো আপোনাৰ নাম এণ্টাৰ কৰিব। তাৰপিছত ইয়াত সুধিছে আপুনি কেতিয়াবা নাম সলনি কৰিছেনে। যদি সলনি কৰিছে তেন্তে ইয়েছ ক্লিক কৰি ইয়াত নতুন নাম বা সলনি কৰা নামটো এণ্টাৰ কৰি ল'ব। যদি সলনি কৰা নাই তেতিয়া ইয়াত ক্লিক কৰিব। ইয়াত কোনো ধৰণৰ চেলুটেশ্যন, অৰ্থাৎ মিষ্টাৰ, শ্ৰী, ডক্টৰ, প্ৰফেচৰ আদি নিদিয়াকৈ নিজৰ মেট্ৰিকুলেশ্যন ডকুমেণ্টত থকা দেউতাৰ নাম এণ্টাৰ কৰি ল'ব। এই দুয়োটা বক্সত এণ্টাৰ কৰিব। একেদৰে এই দুয়োটা বক্সত নিজৰ মাৰ নাম এণ্টাৰ কৰিব। তাৰপিছত ইয়াত মেট্ৰিকৰ ডকুমেণ্টত উল্লেখ থকা নিজৰ জন্ম তাৰিখ ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব লাগিব। এই দুয়োটা বক্সত ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত আপোনাৰ মেট্ৰিক পৰীক্ষাৰ ডিটেইলছ দিব লাগিব। ইয়াত আপুনি যিটো বোৰ্ডৰ অধীনত পঢ়িছিল সেই বোৰ্ডৰ নাম ছিলেক্ট কৰিব লাগিব। ইয়াতো বোৰ্ড ছিলেক্ট কৰি ল'ব। এই দুয়োটা বক্সত আপোনাৰ মেট্ৰিকৰ ৰোল নাম্বাৰটো শুদ্ধকৈ এণ্টাৰ কৰি ল'ব। তাৰপিছত ইয়াৰ পৰা আপুনি কোন চনত মেট্ৰিক পাছ কৰিছিলে সেইটো ছিলেক্ট কৰি ল'ব। ইয়াতো সেই একেটা চন ছিলেক্ট কৰি ল'ব। ইয়াত নিজৰ জেণ্ডাৰ চুজ কৰি ল'ব। ইয়াত আপোনাৰ শিক্ষাগত অৰ্হতা ছিলেক্ট কৰি ল'ব। আপোনাৰ অধিকতম অৰ্হতা কিমান ইয়াৰ পৰা চাই লৈ ছিলেক্ট কৰিব। ইয়াত নিজৰ একটিভ হৈ থকা মোবাইল নাম্বাৰ এণ্টাৰ কৰিব। পুনৰ ইয়াত এণ্টাৰ কৰি ল'ব। এই দুয়োটা বক্সত আপোনাৰ ইমেইল আইডি এণ্টাৰ কৰিব। ইয়াৰ পৰা আপোনাৰ নিজৰ ৰাজ্য ছিলেক্ট কৰাৰ পিছত চিম্পলি কাষত থকা ছেভ বুটনত ক্লিক কৰিব। ছেভ কৰাৰ পিছত ইয়াত ক্লিক কৰি কনফাৰ্ম কৰি ল'ব। কনফাৰ্ম কৰাৰ লগে লগেই আপোনাৰ ইমেইল আৰু মোবাইল নাম্বাৰত এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড SSCৰ ফালৰ পৰা প্ৰেৰণ কৰিব। বন্ধুসকল, এতিয়া আমাৰ এই ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটোৰ আধা কাম কমপ্লিট হ'ল বুলিব পাৰি। এতিয়া আমি SSCৰ ফালৰ পৰা অহা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি পুনৰ SSCৰ অন্য এটা উইণ্ড' অপেন কৰি ৰেজিষ্ট্ৰেশ্যনৰ বাকী থকা কাম আজিৰ পৰা 14 দিনৰ ভিতৰত কমপ্লিট কৰি ল'ব লাগিব। যদি 14 দিনৰ ভিতৰত নকৰোঁ তেতিয়া আমি ৰেজিষ্টাৰ কৰা আমাৰ ডাটাখিনি SSCয়ে ডিলিট কৰি দিব। চ' বন্ধুসকল, মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত SSCৰ লগইন কৰা লিংক এটা দি থৈছোঁ। তাত ক্লিক কৰি এই পেজটোলৈ আহিব পাৰিব। ইয়াত প্ৰথমে আপোনাৰ ইমেইলত অহা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো এণ্টাৰ কৰি ল'ব আৰু তলত পাছৱৰ্ড এণ্টাৰ কৰি ল'ব।
তাৰ পিছত কাখত দেখিবলৈ পোৱা কেপচা বা টেক্সট ইয়াত এণ্টাৰ কৰি ল'ব। তাৰ পিছত এই লগইন বুটনত ক্লিক কৰিব। পেজটোত লগ ইন হোৱাৰ লগে লগে ওপৰত ৰেড কালাৰত লিখা দেখিবলৈ পাইছে, দিচ ইজ ইয়'ৰ ফাৰ্ষ্ট লগ ইন, প্লিজ চেঞ্জ ইয়'ৰ পাছৱৰ্ড। গতিকে যিহেতু আপুনি ইয়াত প্ৰথমবাৰ লগ ইন হৈছে, সেয়েহে নিজৰ পাছৱৰ্ডটো বদলি কৰি ল'ব লাগিব। ইয়াত দেখিবলৈ পাইছে চেঞ্জ পাছৱৰ্ড। ইয়াত আপোনাৰ ইমেইল আইডি আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অট'মেটিকেলি শ্ব' হৈ থাকিব। ইয়াত অ'ল্ড পাছৱৰ্ড লিখা ঠাইত আপোনাৰ মেইলত অহা পাছৱৰ্ডটো এণ্টাৰ কৰিব। তলত এটা নতুন পাছৱৰ্ড এণ্টাৰ কৰিব। পাছৱৰ্ডটো পুনৰ ইয়াত এণ্টাৰ কৰি এই ছাবমিট বুটনত ক্লিক কৰিব। ছাবমিট কৰাৰ পিছত ইয়াত ইয়'ৰ পাছৱৰ্ড হেজ বিন চেঞ্জ ছাকচেছফুলি, প্লিজ লগ ইন টু কণ্টিনিউ লিখা দেখা পাব। তাৰ পিছত আপুনি ক্লোজ লিখা ঠাইত ক্লিক কৰিব। ক্লোজ কৰাৰ লগে লগেই পুনৰ লগ ইন পেজ অ'পেন হ'ব। ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু অলপ আগত নতুনকৈ বনোৱা পাছৱৰ্ড এণ্টাৰ কৰি কাষৰ কেপচা কোডটো এই খালী বক্সত এণ্টাৰ কৰি পুনৰ লগ ইন বুটনত ক্লিক কৰিব। লগ ইন কৰাৰ লগে লগেই পুনৰ আগৰ এই পেজটো অ'পেন হ'ব। ইয়াত আপোনাৰ গোটেই ডিটেইলছখিনি দেখিবলৈ পাব। ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে নেক্সট প্ৰচেছটোলৈ আগবাঢ়িবলৈ তললৈ স্ক্ৰল কৰিব। একেবাৰে তলত থকা এই নেক্সট বুটনত ক্লিক কৰিব। নেক্সট বুটনত ক্লিক কৰাৰ লগে লগেই এডিচনেল এণ্ড কণ্টেক্ট ডিটেইলছৰ এই পেজটো অ'পেন হ'ব। ইয়াত প্ৰথমে নিজৰ কেটেগৰী ছিলেক্ট কৰি ল'ব। ভেৰিফাই কেটেগৰীত পুনৰ নিজৰ কেটেগৰী ছিলেক্ট কৰি ল'ব। ইয়াত নিজৰ নেচনেলিটি ছিলেক্ট কৰি ল'ব। যদি আপোনাৰ শৰীৰত কিবা পটাচিঙা অথবা মুখমণ্ডলত তিল আদি আছে, তেন্তে এই আইডেণ্টিফিকেশ্যন মাৰ্কছত ডিটেইলছ এণ্টাৰ কৰি দিব। আইডেণ্টিফিকেশ্যন মাৰ্কছ নাথাকিলে নীল বা নট এভেইলেবল বুলি লিখি দিব। আপুনি বেঞ্চমাৰ্ক ডিজেবিলিটি অথবা শাৰীৰিক কিবা অসীমতা থকা ব্যক্তি নেকি? যদি হয় তেন্তে ইয়েছ ছিলেক্ট কৰিব, অন্যথা ন' ছিলেক্ট কৰি ল'ব। যদি ইয়েছ ছিলেক্ট কৰে তেন্তে ইয়াৰ পৰা আপুনি টাইপ অফ ডিজেবিলিটি অথবা অক্ষমতাৰ প্ৰকাৰ ছিলেক্ট কৰি ল'ব। ইয়াত নিজৰ ডিজেবিলিটি চাৰ্টিফিকেটৰ নাম্বাৰ এণ্টাৰ কৰিব। তাৰ পিছত পাৰ্মানেণ্ট এড্ৰেছৰ এই ছেকশ্যনত নিজৰ ঠিকনা যেনে গাঁও, চহৰ, ৱাৰ্ড নম্বৰ, পোষ্ট অফিচ, পুলিচ ষ্টেচন আদি শুদ্ধকৈ এণ্টাৰ কৰি ল'ব। এড্ৰেছ এণ্টাৰ কৰাৰ পিছত ইয়াত নিজৰ ষ্টেট ছিলেক্ট কৰি ল'ব। ইয়াৰ পৰা নিজৰ জিলা ছিলেক্ট কৰি ল'ব। ইয়াত নিজৰ এলেকাৰ পিনক'ড এণ্টাৰ কৰিব। আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ একে হয়নে? যদি হয় তেনেহ'লে ইয়েছ আৰু একে নহ'লে ন' ক্লিক কৰিব। যদি প্ৰেজেণ্ট এড্ৰেছ বেলেগ আছে তেন্তে এই ন' ক্লিক কৰাৰ পিছত প্ৰেজেণ্ট এড্ৰেছ ছেকশ্যনত সম্পূৰ্ণ এড্ৰেছ শুদ্ধকৈ লিখিব। ইয়াৰ পৰা আপোনাৰ প্ৰেজেণ্ট ষ্টেট ছিলেক্ট কৰি ল'ব। তাৰ পিছত ইয়াৰ পৰা প্ৰেজেণ্ট ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি ল'ব। ইয়াত প্ৰেজেণ্ট পিন ক'ড এণ্টাৰ কৰিব। এইখিনি ফিল আপ কৰাৰ পিছত ইয়াত দেখিবলৈ পাইছে ছেভ। এই ছেভ বুটনত ক্লিক কৰিব লাগিব। ছেভ কৰাৰ লগে লগেই এডিচনেল এণ্ড কণ্টেক্ট ডিটেইলছ আৰ ছেভ ছাকচেছফুলি বুলি শ্ব' হ'ব। ইয়াৰ এই ক্লোজ অপশ্যনত ক্লিক কৰিব। ক্লোজ কৰাৰ লগে লগেই এই ডিক্লাৰেশ্যনৰ পেজ অ'পেন হ'ব। ইয়াত আই এগ্ৰীত ক্লিক কৰি ফাইনেল ছাবমিট বুটনত ক্লিক কৰিব। ফাইনেল ছাবমিট বুটনত ক্লিক কৰাৰ পিছত আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আৰু ইমেইলত এটা অ'টিপি যাব। ইয়াৰে যিকোনো এটা ইয়াত এণ্টাৰ কৰি কাষৰ কেপচা কোড ইয়াত এণ্টাৰ কৰাৰ পিছত এই ছাবমিট বুটনত ক্লিক কৰিব। ছাবমিট কৰাৰ পিছত আপোনাৰ ইমেইলত ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ এটা মেইল আহিব। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড ভালদৰে এজেগাত লিখি থ'ব, কিয়নো SSCৰ যিকোনো পদত এপ্লাই কৰিবৰ বাবে এইটোৰ প্ৰয়োজন হ'ব। ফাইনেলি SSCৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচিডিউৰ কমপ্লিট হ'ল। গতিকে বন্ধুসকল, ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি নিজৰ মন্তব্য দিব বুলি আশা ৰাখিলোঁ। আৰু যদি আপুনি মোৰ এই ভইচ অফ ইউথ চেনেলত প্ৰথমবাৰ ভিডিঅ' চাইছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।